নমস্কার, এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ। অৱশেষত গেৰুৱা বহন পিন্ধিলে প্ৰাক্তন মন্ত্ৰীক অজন্তা নেওগ আৰু বিধায়ক ৰাজদীপ গোৱালাই। আৰু আজিৰ দিনটোত আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিলে দুই ৰাজনীতিকে। আমি জনাইছোঁ এই মুহূৰ্তৰ ৰাজনীতিৰ এটা ডাঙৰ খবৰ। অৱশেষত বহু জল্পনা কল্পনাৰ অন্ত পৰিল আৰু জল্পনা কল্পনাৰ অন্তত আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিলে প্ৰাক্তন মন্ত্ৰী অজন্তা নেওগ আৰু বিধায়ক ৰাজদীপ গোৱালাই। বিজেপিত আনুষ্ঠানিকভাৱে যোগদান কৰিছে অজন্তা নেওগ, ৰাজদীপ গোৱালাই। হেঙেৰাবাৰীৰ মুখ্য কাৰ্যালয়ত যোগদান কৰে দুই ৰাজনীতিকে। আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত দুই ৰাজনীতিকে বৰ্তমান মুহূৰ্তত যোগদান কৰিছে। যিহেতু ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত, হেঙেৰাবাৰীৰ কাৰ্যালয়ত অনুষ্ঠিত হৈ আছে বিজেপিৰ যোগদান কাৰ্যসূচী, আৰু এই কাৰ্যসূচীতে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত দুই ৰাজনীতিকে আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিছে। বহু জল্পনা কল্পনাৰ অন্তত অৱশেষত আহিল সেই দিনটো, আৰু এই মুহূৰ্তত আহি পৰিছে সেই খবৰ যে বৰ্তমান মুহূৰ্তত আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিছে, গেৰুৱা বহন পৰিধান কৰিছে প্ৰাক্তন মন্ত্ৰী প্ৰাক্তন কংগ্ৰেছী সদ্য পদত্যাগী কংগ্ৰেছী অজন্তা নেওগে, লগতে বিধায়ক ৰাজদীপ গোৱালাই যোগদান কৰিছে আনুষ্ঠানিকভাৱে বিজেপিত। আমি জনাইছোঁ যিহেতু সৰব চৰ্চা চলিছিল যে অজন্তা নেওগে বিজেপিত যোগদান কৰিব, তাৰ পাছতেই যিহেতু মুখ্যমন্ত্ৰী সোণোৱালৰ সৈতে মিলিত হৈছিল অজন্তা নেওগ, আৰু তাৰ পাছতেই সৰ্বত্ৰে বিয়পি পৰিছিল যে অজন্তা নেওগে অচিৰে বিজেপিত যোগদান কৰিব। আৰু তাৰ পাছত দেখিবলৈ পোৱা গৈছিল গোলাঘাট জিলা কংগ্ৰেছৰ পদবীৰ পৰা তেওঁক অপসাৰণ কৰা হৈছিল। পৰৱৰ্তী সময়ত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ পৰাও অপসাৰণ কৰা হৈছিল বিধায়িকাগৰাকীক, লগতে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰীগৰাকীক। আৰু তাৰ পাছতে এই সিদ্ধান্তত উপনীত হৈছিল দেখিবলৈ পোৱা গৈছিল। সাংবাদিকৰ আগত তেওঁ মুখ খুলিছিল আৰু কৈছিল যে অচিৰে বিজেপিত যোগদান কৰিব অজন্তা নেওগে, আৰু অৱশেষত আজিৰ দিনটোত আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিছে প্ৰাক্তন মন্ত্ৰী দীৰ্ঘকালৰ কংগ্ৰেছী নেত্ৰী অজন্তা নেওগে। যিহেতু 2001 চনৰ পৰা ৰাজনীতিৰ সৈতে জড়িত হৈ পৰিছিল, কংগ্ৰেছ দলৰ এগৰাকী অতি জ্যেষ্ঠ আৰু সক্ৰিয় নেত্ৰী আছিল, আৰু সেইগৰাকী জ্যেষ্ঠ কংগ্ৰেছী নেত্ৰী আজিৰ দিনটোত গেৰুৱা বহন পৰিধান কৰিছে আৰু বিজেপিত আনুষ্ঠানিকভাৱে যোগদান কৰিছে অজন্তা নেওগে। 2001 চনৰ পৰা সুদীৰ্ঘ যি ৰাজনৈতিক পৰিক্ৰমা, কংগ্ৰেছৰ সৈতে যি সম্পৰ্ক আছিল, আৰু সেই সম্পৰ্ক ছেদ কৰি আজিৰ দিনটোত আনুষ্ঠানিকভাৱে গেৰুৱা বহন পৰিধান কৰিছে এইগৰাকী প্ৰাক্তন মন্ত্ৰী, প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী, সদ্য পদত্যাগী বিধায়িকা অজন্তা নেওগে। একেদৰে আজিৰ দিনটোত যিহেতু বিধায়কৰ পদ ত্যাগ কৰিছিল ৰাজদীপ গোৱালাই, লক্ষীপুৰৰ বিধায়ক ৰাজদীপ গোৱালাই, আৰু এইগৰাকী বিধায়কেও, সদ্য পদত্যাগী বিধায়কেও আজিৰ দিনটোত বিজেপিত আনুষ্ঠানিকভাৱে যোগদান কৰিছে। আৰু অৱশেষত গেৰুৱা বহন পৰিধান কৰিছে দুই কংগ্ৰেছী, সদ্য পদত্যাগী কংগ্ৰেছী নেতাই। আমি এই মুহূৰ্তত জনাইছোঁ সেই খবৰটো ৰাজনীতিৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ, কাৰণ বিশেষকৈ অজন্তা নেওগ 2001 চনৰ পৰা কংগ্ৰেছৰ সৈতে জড়িত হৈ আছিল, বিধায়িকাৰ পদ দখল কৰিছিল গোলাঘাট সমষ্টিৰ পৰা একেৰাহে 4 বাৰকৈ। আৰু এইগৰাকী কংগ্ৰেছী নেত্ৰীয়ে সুদীৰ্ঘ দিন কংগ্ৰেছৰ সৈতে জড়িত থাকি, কংগ্ৰেছৰ জ্যেষ্ঠ শাৰীৰ আসনত থাকি, কেইবাটাও পদবীৰ দায়িত্বত থকা এইগৰাকী কংগ্ৰেছী বিধায়িকা, লগতে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰীয়ে আজিৰ দিনটোত গেৰুৱা বহন পৰিধান কৰিছে, বিজেপিত যোগদান কৰিছে। আটাইতকৈ ডাঙৰ খবৰ আজিৰ দিনটোৰ এটা চৰ্চিত বিষয় আচলতে, যেতিয়াই খবৰ বিয়পি পৰিছিল আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰাৰ কথাটো, তেতিয়াই দেখিবলৈ পোৱা গৈছিল সমষ্টিবাসীৰ মাজত বা ৰাজ্যবাসীৰ মাজত আচলতে উৎকণ্ঠিত হৈছিল প্ৰকৃততে কংগ্ৰেছ ত্যাগৰ, আৰু কংগ্ৰেছৰ, যিহেতু কংগ্ৰেছৰ তৰফৰ পৰা তেওঁক অপসাৰণ কৰা হৈছিল, আৰু সেই অপসাৰণৰ পাছতে বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপিত হৈছিল। আৰু যেতিয়া বিষয়টো বহল ৰূপত চৰ্চিত হৈছিল যে বিজেপিত যোগদান কৰিব, কি কাৰণে বিজেপিত যোগদান কৰিব এগৰাকী প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰীয়ে, সেই লৈ বহু প্ৰশ্ন উত্থাপন হৈছিল দেখিবলৈ পোৱা গৈছিল। ৰিপুণ বৰায়ো মন্তব্য কৰিছিল, APCC সভাপতি ৰিপুণ বৰাই মন্তব্য কৰিছিল, বা কংগ্ৰেছৰ বহু জ্যেষ্ঠ নেতাকৰ্মীয়ে বিভিন্ন ধৰণৰ মন্তব্য কৰা পৰিলক্ষিত হৈছিল। কিন্তু দেখিবলৈ পোৱা গৈছিল যে কংগ্ৰেছ এইগৰাকী নেতৃত্ব কিন্তু অসম প্ৰদেশ কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছিল, আৰু বহিষ্কাৰৰ পাছতে সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল যে তেওঁ আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিব, আৰু এই কথা প্ৰকাশ কৰিছিল সাংবাদিকৰ সন্মুখত। কিন্তু তাৰ পূৰ্বে কোনো ধৰণৰ মন্তব্য দিয়াৰ পৰা বিৰত আছিল এইগৰাকী কংগ্ৰেছ নেত্ৰীক। আমি দেখুৱাইছোঁ আজি আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিছে প্ৰাক্তন মন্ত্ৰী, কংগ্ৰেছৰ একালৰ জ্যেষ্ঠ নেত্ৰী অজন্তা নেওগে। আমি দৃশ্যাংশ পোনপটীয়াকৈ হেঙেৰাবাৰীৰ পৰা পোনপটীয়াকৈ দৃশ্যাংশ আমি দেখুৱাই আছোঁ এই মুহূৰ্তত। আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিছে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী অজন্তা নেওগে। সুদীৰ্ঘ সময় ধৰি কংগ্ৰেছৰ সৈতে জড়িত হৈ আছিল এইগৰাকী নেত্ৰী,
আৰু কংগ্ৰেছৰ জৰিয়তে আসলেতে কংগ্ৰেছৰ জৰিয়তে ৰাজনৈতিক জীৱনৰ শুভাৰম্ভণি কৰিছিল কিন্তু সুদীৰ্ঘ দিন কংগ্ৰেছৰ হৈতে জড়িত থাকি অবহেখত যেতিয়া কংগ্ৰেছৰ পৰা যেতিয়া বহিষ্কাৰ কৰা হৈছিল আৰু পৰৱৰ্তী সময়ত আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে এই দৃশ্য অবহেখত গেৰুৱা বহন পৰিধান কৰিছে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী অজন্তা নেওগে পুনপটীয়া সম্প্ৰচাৰ হেঙৰাবাৰীৰ মুখ্য কাৰ্যালয়ৰ পৰা এই মুহূৰ্তত আমি পুনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছো আনুষ্ঠানিকভাৱে এয়া যোগদান কৰিছে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী অজন্তা নেওগে 2001 চনৰ পৰা 2020 চনলৈ সুদীৰ্ঘ পৰিক্ৰমা কংগ্ৰেছৰ সৈতে আছিল আৰু এগৰাকী নেত্ৰী আজিৰ দিনটোত আনুষ্ঠানিকভাৱে গেৰুৱা বহন পৰিধান কৰিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ উপস্থিতিত আনুষ্ঠানিকভাৱে আজি যোগদান কৰিছে এগৰাকী প্ৰাক্তন কংগ্ৰেছ মন্ত্ৰীয়ে হেঙৰাবাৰীৰ মুখ্য কাৰ্যালয়ত যিহেতু বিজেপিৰ যোগদান কাৰ্যসূচী অনুষ্ঠিত হৈ আছে আৰু এই যোগদান কাৰ্যসূচীতে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস আৰু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিছে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী লগতে সদ্য পদত্যাগী বিধায়ক বিধায়িকা ক্ৰমে অজন্তা নেওগ আৰু ৰাজদীপ গোৱালাই আৰু কংগ্ৰেছৰ সৈতে যিহেতু দীৰ্ঘদিনে তেওঁ জড়িত হৈ আছিল আৰু গোলাঘাট বিধানসভা সমষ্টিৰ চাৰিটাকৈ কাৰ্যকাল তেওঁ পাৰ কৰিছে আৰু এইগৰাকী কংগ্ৰেছৰ জ্যেষ্ঠ নেত্ৰীয়ে জ্যেষ্ঠ নেত্ৰীৰ যি সিদ্ধান্ত এই সিদ্ধান্ত এতিয়া আচলতে সকলোকে আচম্বিত কৰি তোলা পৰিলক্ষিত হৈছে সকলোৱে কিন্তু প্ৰশ্ন উত্থাপন কৰাও দেখিবলৈ পোৱা গৈছে আমি পুনৰবাৰ জনাইছোঁ যিহেতু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে অজন্তা নেওগ মিলিত হৈছিল তাৰ পাছতে সৰ্বত্ৰে চৰ্চিত হৈছিল যে অচিৰে বিজেপিলৈ গমন কৰিব প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰীগৰাকীয়ে কিন্তু তেনে ক্ষেত্ৰত সেই মুহূৰ্তলৈ কিন্তু কোনোধৰণৰ মন্তব্য দিয়া নাছিল এইগৰাকী প্ৰাক্তন মন্ত্ৰীয়ে তেওঁ মন্তব্য দিয়াৰ পৰা বিৰত আছিল কিন্তু মন্তব্য বিৰত থকাৰ পাছতো দেখিবলৈ পোৱা গ'ল যিহেতু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ পৰা তেওঁক বহিষ্কাৰ কৰা হৈছিল আৰু তাৰ পাছতে তেওঁ মুখ খুলিছিল যে তেওঁ আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিব আৰু অৱশ্যে সেই দিনটো আহিল আজিৰ দিনটোত আনুষ্ঠানিকভাৱে যোগদান কৰিছে যিহেতু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত আছে আমি পোনে পোনে সেই যোগদান কাৰ্যসূচীৰ মাজলৈ এই মুহূৰ্তত আপোনালোকক লৈ গৈছোঁ মোৰ সতীৰ্থ মন্ত্ৰী বিধায়কসকল আৰু আজি আমাৰ দলত যোগদান কৰা অজন্তা নেওগ ডাঙৰীয়ানী ৰাজদীপ গোৱালা আৰু বনেন্দ্ৰ মুছাহৰি ডাঙৰীয়া কাৰ্যকৰ্তা বন্ধু বান্ধৱীসকল আৰু সংবাদ মাধ্যমৰ বন্ধু বান্ধৱীসকল আজি ভাৰতীয় জনতা পাৰ্টিৰ বাবে এটা অতি আনন্দৰ দিন অসমৰ ৰাজনৈতিক জগতত এক সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হোৱা তিনিগৰাকী বিশিষ্ট ৰাজনৈতিক ব্যক্তি ভাৰতীয় জনতা পাৰ্টীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্ব আৰু আমাৰ দলৰ আদৰ্শৰ ওপৰত আস্থা ৰাখি আজি আমাৰ দলত যোগদান কৰিছে আমাৰ সভাপতি ডাঙৰীয়াই তেখেতসকলক উষ্ণ অভিনন্দন আৰু আদৰণীয় জনাইছে মই আশা কৰিম যে তেখেতসকলে আমাৰ কাৰ্যকৰ্তাসকলৰ লগত একেলগে কাম কৰি দলটোৰ আদৰ্শ ৰাইজৰ মাজলৈ লৈ যোৱাত সহায় কৰিব মই তিনিওগৰাকী ব্যক্তিৰ লগত বিশেষকৈ অজন্তা নেওগ ডাঙৰীয়ানীৰ লগত সুদীৰ্ঘকাল একেলগে কাম কৰিছিলোঁ আৰু মোৰ অভিজ্ঞতাৰ পৰা মই ক'ব পাৰোঁ যে তেখেতৰ যোগদানে আমাৰ দলটোক স্বাভাৱিকভাৱে সহায় কৰিব চহকী কৰিব আৰু ৰাইজৰ মাজত আমাৰ দলৰ আদৰ্শ লৈ যোৱাত আমাক বহু ধৰণে সহায় কৰিব ৰাজদীপ গোৱালাৰ এগৰাকী যুৱ নেতা পাব্লিক একাউণ্টছ কমিটিৰ চেয়াৰমেন হিচাপে খুব ভাল কাম কৰিব পাৰিছিলে তেখেতৰ যোগদানেও আমাক অত্যন্ত সহায় কৰিব ধুবুৰী জিলাৰ বিশেষ পৰিস্থিতিত বনেন মুছাহৰি ডাঙৰীয়াৰ যোগদানে আমাক সাংগঠনিকভাৱে যথেষ্ট সহায় কৰিব তিনিওগৰাকীকে আমি আদৰণি জনাইছোঁ বিধানসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এই তিনিওগৰাকী ব্যক্তিৰ যোগদানে আমি যি 100খন আসনৰ লক্ষ্য বান্ধি আৰু ৰঞ্জিত দাস ডাঙৰীয়াই ইতিমধ্যে 104 বুলি উল্লেখ কৰিছে সেই লক্ষ্যলৈ আগবাঢ়ি যোৱাত আমাক সহায় কৰিব
আৰু আমি সকলোৱে মিলি সেই লক্ষ্য প্ৰাপ্তিৰ বাবে কাম কৰিম। পুনৰ এবাৰ তেখেতসকলক মই ভাৰতীয় জনতা পাৰ্টিৰ পৰিয়াললৈ আদৰণি জনাইছোঁ আৰু তেখেতসকলৰ উজ্জ্বল ৰাজনৈতিক ভৱিষ্যত কামনা কৰিছোঁ। জয় হিন্দ, ভাৰত মাতা কি জয়। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আদৰণি ভাষণ আচলতে এনেদৰে উষ্ম আদৰণি জনোৱা হৈছে। যিকেইগৰাকী নেতাই আজিৰ দিনটোত বিজেপিত আনুষ্ঠানিকভাৱে যোগদান কৰিছে, যিহেতু সমাগত 21ৰ নিৰ্বাচন আৰু 21ৰ নিৰ্বাচনত তিনিগৰাকীকৈ যিহেতু ৰাজনীতিকৰ বিজেপিত যি যোগদান, বিশেষভাৱে অজন্তা নেগো এগৰাকী সবল নেত্ৰী আৰু অসম চৰকাৰৰ যিহেতু কেইবা তেওঁ দুবাৰকৈ মন্ত্ৰিত্বৰ পদ অলংকৰণ কৰিছে, আৰু একেদৰে ৰাজদীপ গোৱালা লক্ষীপুৰৰ বিধায়ক আৰু দুগৰাকীকৈ সবল কংগ্ৰেছ নেতা নেত্ৰীৰ যিৰ এই বিজেপিত যোগদান বা বিজেপিলৈ যি এই গমন, সেই বিজেপিৰ গমনে এতিয়া স্বাভাৱিকতে এই বিজেপিৰ গমনক লৈ উৎফুল্লিত হৈ পৰা দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে উষ্ম আদৰণি জনোৱা দেখিবলৈ পোৱা গৈছে। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভাষণ প্ৰসংগত উল্লেখ কৰিছে তেওঁলোক আশাবাদী আৰু 21টো আচলতে এক ভাল ফলাফল দেখুৱাব বুলি বিজেপি আশাবাদী। ইতিমধ্যে ভাষণ প্ৰসংগত এই কথা উল্লেখ কৰিছে। আমি দেখুৱাই আছোঁ পোনপটীয়া সম্প্ৰচাৰ হেঙৰাবাৰীৰ মুখ্য কাৰ্যালয়ৰ পৰা। আৰু আজিৰ দিনটোত আনুষ্ঠানিকভাৱে যোগদান কৰিলে বিজেপিত প্ৰাক্তন মন্ত্ৰী অজন্তা নেওগে, ৰাজদীপ গোৱালাই আনুষ্ঠানিকভাৱে যোগদান কৰিছে, যিহেতু ৰাজদীপ গোৱালাই আজিৰ দিনটোত বিধায়ক পদ ত্যাগ কৰিছে। আৰু সোমবাৰৰ দিনটোত দেখিবলৈ পোৱা গৈছিল মন্ত্ৰী প্ৰাক্তন মন্ত্ৰী অজন্তা নেওগে বিধায়ক পদৰ পৰা তেওঁ পদত্যাগ কৰিছিল। আৰু কি কাৰণে আচলতে ৰাজদীপ গোৱালাই বিধায়কৰ পদ ত্যাগ কৰিছে আৰু তেওঁ ইতিমধ্যে সেই কথা অৱগত কৰিছে আমাৰ সাংবাদিকৰ আগত, আৰু কি কাৰণে আচলতে কংগ্ৰেছ ত্যাগ কৰি তেওঁ গেৰুৱা বসন পিন্ধিলে বিজেপিলৈ গমন কৰিবলগীয়া হ'ল, আৰু এক মন্তব্য আছে এই মুহূৰ্তত যদি সম্ভৱ হয় আমি ৰাজদীপ গোৱালাৰ সেই বিশেষ মন্তব্যটো আগবঢ়াম, কিন্তু তাৰ পূৰ্বে আমি এই মুহূৰ্তত পোনে পোনে আমি যোগদান কাৰ্যসূচীলৈ গৈছোঁ আৰু বৰ্তমান মুহূৰ্তত ভাষণ ৰাখি আছে প্ৰাক্তন মন্ত্ৰী অজন্তা নেওগে। আজি এটা নতুন ৰাস্তাত খোজ দিলোঁ। মই ৰাজনীতিত অতিক সময় আছোঁ, এটা প্ৰতিকূল পৰিস্থিতিত মই ৰাজনীতিত অংশগ্ৰহণ কৰিছিলোঁ। তাৰ পিছৰ পৰা যেতিয়াই সক্ৰিয় ৰাজনীতিত বিভিন্ন দলৰ পদবীত বা চৰকাৰৰ এগৰাকী প্ৰতিনিধি হিচাপে পদবীত আছিলোঁ, সকলো সময়তে মই নিষ্ঠা সহকাৰে সততাৰে মোৰ পৰা যিমানখিনি মই দিব পাৰোঁ সকলো শক্তিৰে দলটোকে হওক বা অসমৰ ৰাইজক বা মোৰ সমষ্টিৰ ৰাইজক সেৱা দিবলৈ মই আন্তৰিক প্ৰচেষ্টা গ্ৰহণ কৰিছিলোঁ। আৰু এটা খোলা মনোভাৱেৰে কোনো ধৰণৰ পূৰ্ব চৰ্ত নথকাকৈ আজি আপোনালোকৰ মজিয়ালৈ আহিছোঁ, নতুন ঘৰখনৰ মজিয়ালৈ আহিছোঁ। আৰু মই এইটো কথা দিছোঁ যে যেতিয়া ঘৰখনৰ ভিতৰলৈ আহোঁ তেতিয়া ঘৰৰ সকলো সদস্যই সমমৰ্যাদাৰে এটা পৰিৱেশত আমি থাকিব লাগে, আৰু সেইটোৱে মই দলটোক পূৰ্ব চৰ্ত দিছিলোঁ যে মোক সন্মান সহকাৰে আপোনালোকে ৰাখিব লাগিব। গতিকে সেইখিনি কথাই মই ক'লোঁ যে যথেষ্টখিনি মোৰ কাৰণে এটা প্ৰত্যাহ্বান, এটা এখন ঘৰত থাকি আন এখন ঘৰত অহা। গতিকে এগৰাকী বোৱাৰী যেতিয়া নতুনকৈ ঘৰখনত খোজ দিয়ে, তেওঁ যি অনুভৱ হয় মই আজি সেই একে অনুভৱেই হৈছে। এতিয়া আপোনালোক মোৰ অভিভাৱক যে এই অভিভাৱকত্বৰে আপোনালোকে মোক ৰাস্তাটো পথটো দেখুৱাই দিব লাগিব। গতিকে মোৰ ৰাজনৈতিক যিখিনি অভিজ্ঞতা আছে সেই অভিজ্ঞতাৰে কৈছোঁ যে ভাৰতীয় জনতা পাৰ্টিত মই কিয় যোগদান কৰিলোঁ এই কথাখিনি মই মুকলিকৈ বিভিন্ন মানে চেনেলত মই কালি পৰহি দুদিন একেৰাহে কৈছোঁৱেই, গতিকে আজি মোৰ ক'বলৈ তেনেকুৱা ধৰণৰ বিশেষ নাই। মই এটা কথাকৈ ক'লোঁ যে দলটোৰ এটা ভৱিষ্যৎ দৰ্শন আছে, এটা ফিউচাৰিষ্টিক ভিজন এটা আছে, সেইটো আমাৰ কাৰণে বৰ দৰকাৰ যে ৰাজনৈতিক দল এটা যিটো দলৰে ফিউচাৰিষ্টিক ভিজন নাথাকে, ভৱিষ্যৎ দৰ্শন নাথাকে, তেনেকুৱা এটা দল কেতিয়াও আগবাঢ়ি যাব নোৱাৰে। কিন্তু দুৰ্ভাগ্যৰ কথা যে মই যিটো দলত ইমান বছৰ থাকিলোঁ সেই দলটোৱে আচলতে কিবা কাৰণত মানুহৰ মাজত এটা গেপ হৈছে। আমি সেইকাৰণে মই মুকলিকৈ কৈছোঁ যে আজি বহুতো কিছু মোৰ অন্তৰত আঘাত পালোঁ, মোৰ এনেকুৱা এটা অনুভূতি হ'ল যে যিটো দলত মই 20 বছৰে ইমান অন্তঃকৰণে সেৱা আগবঢ়ালোঁ সেই ঘৰখনত যিখিনি মই মৰ্যাদা পাব লাগিছিল সেই মৰ্যাদাত কিছু আঘাত হ'ল নেকি। এই কথাখিনি চিন্তা কৰি আৰু দলটোৰ যিখিনি ভৱিষ্যতদৰ্শী দৰ্শন আছে তাৰ প্ৰতি আকৰ্ষিত হৈ মই ততাতৈয়াকৈ এই সিদ্ধান্ত গ্ৰহণ কৰিলোঁ। এই সিদ্ধান্ত পূৰ্ব পৰিকল্পিত নহয় যে দল এটা পৰিস্থিতিয়ে মোক বাধ্য কৰালে, আৰু তাৰ পিছৰছোৱা আপোনালোকে দেখিছে মই দলৰ সভাপতি ডাঙৰীয়াৰ লগত আচলতে যদিও ঘৰখন নতুনকৈ আহিছোঁ ইয়াত এই ঘৰখনত যিসকল মানুহে পৰিচালনা কৰিছে
আমার মুখ্যমন্ত্রী ডাঙ্গরিয়া, আমার আমার বিত্তমন্ত্রী ডাঙ্গরিয়া, আমার রঞ্জিত দাস ডাঙ্গরিয়া, বা ইয়াৰ যিসকল বিধায়ক আছে সেইসকলত মোৰ রাজনৈতিকভাবে হয়তো মোৰ তেওঁলোকৰ লগত এটা সময়ত বিদ্রোহ বিধায়ক হিসাবে কিছু আদর্শৰ পার্থক্য আছিল, কিন্তু আমার মতৰ বিৰুদ্ধে আছিল, কিন্তু মনান্তৰ কেতিয়াও নাছিল। আমি অন্তরে আমি সকলে একেলগে মিলি আমি আগবাড়ি গৈছো। মই ভাল পাইছো যে দলটোৰ কাম কৰা আগ্ৰহ আছে, অসমখনক নতুন দৃষ্টিৰে আগবঢ়াই লৈ যোৱা তেওঁলোকৰ যি পৰিকল্পনা, সেইকাৰণে মই কালি কৈছিলোঁ 4.5 বছৰ বহুত বেছি সময় নহয়, আৰু এটা ভাল আৰম্ভণিৰ কাৰণে কম সময় নহয়। গতিকে মই এগৰাকী এই দলটোৰ নতুনকে সদস্য হিচাপে মই যিখিনি পাৰোঁ মই এইটোৱে কথা আপোনালোকক কম যে এই দলটোক আগবঢ়াই লৈ যাবৰ কাৰণে মোদী ডাঙৰীয়া বা আমাৰ ৰাজ্যিক নেতৃত্বৰ আপোন সকলোৰে যি সপোন আছে সেই সপোনক বাস্তৱত সাকাৰ কৰিবৰ কাৰণে মোৰ যিখিনি শক্তি আছে সৰ্বশক্তিৰে দলটোক আগবঢ়াই লৈ যাবলৈ 2021ৰ যি মিছন আছে সেই মিছন সাকাৰ কৰিবৰ কাৰণে মই যিমান পাৰোঁ আন্তৰিক প্ৰচেষ্টা গ্ৰহণ কৰিম। এইখিনি কথাৰে পুনৰবাৰ সকলোকে মোৰ ধন্যবাদ কৃতজ্ঞতা জনাই নিয়োগ বাইদেউলৈ তেখেতৰ যি মনৰ অনুভৱ উপলব্ধি আৰু আমাৰ দলটোৰ প্ৰতি থকা তেখেতৰ যি বিশ্বাস এই ওপৰত ৰাখি তেখেতে যি বক্তব্য ৰাখিলে তেখেতক পুনৰবাৰ ধন্যবাদ জনাইছোঁ। আৰু এইবাৰ আজিৰ এই যোগদান কাৰ্যসূচীত অনুষ্ঠানত বক্তব্য ৰাখিবৰ বাবে অনুৰোধ জনাইছোঁ আমাৰ শ্ৰী ৰাজজিত গোৱালা ডাঙৰীয়া। মাননীয় সভাপতি ভারতীয় জনতা পার্টির আসাম প্রদেশ, মাননীয় বিত্তমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাজি, মাননীয় মন্ত্রী বরাক উপত্যকা থেকে মাননীয় পরিমল শুক্লবৈদ্য মহাশয়, মাননীয় সাধারণ সম্পাদক ভারতীয় জনতা পার্টি ফণীন্দ্রনাথ শর্মাজি, মাননীয় বিধায়কগণ, মাননীয় ভারতীয় জনতা পার্টির কার্যকর্তা, সংবাদ মাধ্যম থেকে আগত আমার সাংবাদিক বন্ধুগণ, সবাইকে আমার নমস্কার। আমি বরাক উপত্যকা থেকে এসেছি, আজকে আমি বিশেষ ধন্যবাদ জানাচ্ছি ভারতীয় জনতা পার্টির শীর্ষ নেতৃত্বকে কি আমাকে ভারতীয় জনতা পার্টিতে ইন্ডাক্ট করার জন্য, আমাকে সুযোগ করা দেওয়ার জন্য, এবং যেভাবে ভারতীয় জনতা পার্টির নেতা বা গ্রাসরুট লেভেলের যা কর্মীরা যেভাবে মানুষের জনগণের সেবাতে নিজেকে নিয়োজিত করেছেন, এটাই দেখে আমি ইন্সপায়ার হয়েছি। এবং আসাম সরকার, ভারত সরকার যেভাবে জনগণের কাজ করে যাচ্ছে, গরিব জনসাধারণের কাজ করে যাচ্ছে, বিশেষ করে আমি চা শ্রমিক ইউনিয়নের সঙ্গে জড়িত ছিলাম, আছি, এবং আমি দেখেছি এই আসাম সরকারের এই আমলে যেভাবে চা শ্রমিকদের জন্য যে উন্নয়নমূলক পরিকল্পনা নিয়েছে হাতে, এটা দেখে আমি আকর্ষিত হয়েছি এই দলের প্রতি। এবং আমি ধন্যবাদ জানাবো কি আজকে আপনারা আমাকে সুযোগ করে দিয়েছেন, এই দলে যোগদান করিয়েছেন, এবং আমি আমার ক্যাপাসিটিতে আমি চেষ্টা করব কি আগামী দিনে ভারতীয় জনতা পার্টিকে আমার ক্যাপাসিটিতে, আমার লক্ষ্মীপুর অঞ্চল হোক বা কাছাড় বরাক উপত্যকাতে আমি চেষ্টা করব কি সংগঠনকে কিভাবে আমরা আরও শক্তিশালী করতে পারব। একজন সাধারণ কর্মী হিসাবে আমি কাজ করে যাব, আর বিশেষ করে আমি ভারতীয় জনতা পার্টির প্রত্যেক কার্যকর্তাকে আমি ধন্যবাদ জানাচ্ছি, এবং আশা করছি আপনাদের প্রত্যেকেরই আশীর্বাদ সহযোগিতা আমার সঙ্গে থাকবে। আর আমি বিশেষ আর বক্তব্য রাখছি না, এই কথাগুলো বলে আমার বক্তব্য এখানে শেষ করছি। ধন্যবাদ। ভারত মাতা কি জয়। প্রাক্তন বিধায়ক শ্রীযুত রাজীব গোয়ালা ডাঙরিয়ার তেখেতর যে মনের কথা খুব সুন্দরভাবে ব্যক্ত করলে তেখেতক ধন্যবাদ জানাইছো। আর এইবার নিজের মনের অনুভব ব্যক্ত করবর অনুরোধ জানাইছো আমার গৌরীপুর বিধানসভা সমষ্টির প্রাক্তন বিধায়ক শ্রীযুত বলেন্দ্র মুসাহী ডাঙরিয়া। শ্রদ্ধার ভারতীয় জনতা পার্টির রাজ্যের সভাপতি রঞ্জিত দাস ডাঙরিয়া, শ্রদ্ধার অসম সরকারের বিত্তীয় শিক্ষা আর স্বাস্থ্য বিভাগের মন্ত্রী তথা নেতার আহ্বায়ক ডক্টর হিমন্ত বিশ্ব শর্মা মহোদয়, অসম মন্ত্রিসভার জ্যেষ্ঠ মন্ত্রী পরিমল শুক্লবৈদ্য ডাঙরিয়া,
সন্মানীয় আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক সাধাৰণ সম্পাদক শর্মা ডাঙরিয়া প্রমুখে কেন্দ্রীয় নেতৃবৃন্দ সকল উপস্থিত বিধায়ক সকল আর বিজেপির কার্যকর্তা সকল আর সংবাদ মাধ্যমের বন্ধু বান্ধবী সকল, প্রথমতে মই আজি এই ভারতীয় জনতা পার্টি দলত যোগদান করার কারণে মই বহু দিনের পরাই চিন্তা চর্চা করে আসিল আর মোর চিন্তার লগত মই প্রথমতে মোর কথাটা ব্যক্ত করেছিল আমার প্রাক্তন এমপি বিশ্বজিৎ দৈমাৰী ডাঙরিয়া, তার জড়িয়ে তেখেতে আমার নেতার আহ্বায়ক শর্মা ডাঙরিয়া আর আমার সভাপতি রঞ্জিত দাস ডাঙরিয়ার লগত যোগাযোগ করাই দি লগতে আমার ইমানুয়েল মুসাহারী বিধায়ক তেখেতো মোক যথেষ্ট সহায় করেছে আর কিছু বন্ধু বান্ধবীও মোক সহায় করেছে। মই সকলকে আজির এই অনুষ্ঠানত পণপ্রথমে তেখেত সকলক মই আন্তরিক শ্রদ্ধা জ্ঞাপন করেছো। যেই নহোক, আজি সঁচাকে ভারতীয় জনতা পার্টির আদর্শ আর নীতির উপর আকৃষ্ট হয়ে মই এই দলত যোগদান করেছো, কিন্তু মোর ক্ষেত্রে অল্প বেলেগ। ইতিমধ্যে মই কিন্তু 1996 প্রথম বিধায়ক নির্দলীয় বিধায়ক হিসাবে মই জিকিছিল, তারপর মই এজেপির সহযোগী সদস্য হিসাবে কাম করেছিল আর এজেপির পর আকৌ 2001 এজেপি বিজেপি কেতিয়াও কিন্তু এজেপি আর বিজেপি দুটার মাজতেই মানে এলায়েন্স আছে, সেই এজেপি বিজেপির এলায়েন্সক মই 2001 মই আকৌ জিকিছো, তারপর 2006 হারিছো। হারার পিছত মই যেহেতু আপসু আন্দোলনের লগত প্রত্যক্ষভাবে সেই সময়ত জড়িত আছিল, যেহেতু বিটিআর একর্ড হয়ে গেল 2003, গতি এই বিটিআর একর্ড হওয়ার পিছত মই অসম গণ পরিষদ দলটো বাদ দি মই বিটিসি বিটিআর বিটিসি উন্নয়নের কারণে বিটিসি যে দলে সরকার গঠন করেছে সেই সরকার দলত মই 2010 মই যোগদান করেছিল, তারপর সেই দলের পর 2011 মই পুনের তৃতীয় বারের কারণে বিধায়ক হিসাবে নির্বাচিত হয়েছিল। কিন্তু কাম করা দেখা গেল যে বর্তমান পিপল ফ্রন্টর যিনি আঞ্চলিক দল হলেও যিনি কাম করার পরিসীমা এটি বিটিসি অঞ্চলের ভিতরতে সীমাবদ্ধ, বিটিসির বাহিরত আঞ্চলিক দল হলেও তে বিশেষ প্রভাব করব নাই, যার কারণে গৌরীপুর সমষ্টি যেহেতু বিটিসির বাহিরত, গতি বিটিসির বাহিরের জনসাধারণে রাইজে মোক বারে বারে কৈছে স্যার আর বিপিএফক লৈ আমি নির্বাচন খেলব নোৱাৰো বা বিপিএফক হয়ে আমি দলের কাম করব নোৱাৰো, আমার কথা কোনেও নুশুনে, সেই কারণে আলটিমেটলি মই বিপিএফ দল ত্যাগ করে আজি ভারতীয় জনতা পার্টির যোগদান করেছো। মই এটা কথা আজি স্পষ্টকে কব বিচাৰিছো, সেইটো নকলেও হয় কিন্তু মই কব বিচাৰিছো যে মই এজন সক্রিয় সদস্য হিসাবে সক্রিয় কার্যকর্তা হিসাবে কাম করব বিচাৰো। মই এই বিজেপি দলত যোগদান করি যে মই টিকিট বিচারি এমএলএ হম, এমএলএ হওয়ার কারণে যে মই যোগদান করছো এইটো নহয়, মই স্পষ্ট করে দিছো দলে মোক কি দায়িত্ব দিয়ে সেই দায়িত্বটা মই পালন করি আর গৌরীপুর সমষ্টিত যাকে নি দিয়ক, মোক দিয়ক বা বেলেগ শাক বা দিয়ক, যাকে দিয়ক, মই এই এই আমার ক্যান্ডিডেটের কারণে বিশেষকৈ গৌরীপুর সমষ্টির ক্যান্ডিডেটের কারণে মানসিকভাবে আর্থিকভাবে আর শারীরিকভাবে যিমানখিনি পরিশ্রম করব লাগে সেই চেষ্টা মই প্রতি কেতিয়াও নকৰিম, কারণ মই কর্মী হিসাবেহে কাম করব বিচাৰিছো। আজি প্রাক্তন বিধায়ক হিসাবে সমষ্টিবাসী রাইজে কয় স্যার এইখানে করে দিব পারিব নাকি, স্যার এইখানে সহায় করব পারিব নাকি, কিন্তু আমি দরাচলতে বিপিএফত থাকি পেলায় এইখানে কাম রাইজক সহায় করার সুযোগটো পোৱা নাই, গতি এজন বিজেপির সক্রিয় কর্মী হিসাবে থাকিলে নিশ্চয় মই রাইজর কারণে কিছু নহয় কিছু এটা কাম মই বা সহায় মই আগবাব পারি, গতি সেইটার উপর বিশ্বাস করি মই আজি ভারতীয় জনতা দলত মই ভর্তি হয়েছো, গতি মোর কারণে আপনার যাবর বলে না ভাবিব, মোক ইউজ করো, মোক ইউজ করো, মোক ব্যবহার করো, মোক যত কথা বলে তার ব্যবহার করো, যাবর বলে মোক ভাবিব না লাগে, সেইখিনি আবেদন করি সমূহ আমার
আমার বিজেপির কার্যকর্তা সকলক মই যে সোমাইছো এই সোমোৱাৰ ক্ষেত্ৰত মই যে বিজেপিত আহিছো গতিকে এই বিজেপির অহার ক্ষেত্রে আপনার যাতে সকলে মোক আদরি লই এইখানে আবেদন মই রাখিছো আর আমার সভাপতি প্রমুখে সমূহ জ্যেষ্ঠ সকলক মই অনুরোধ করছো যে মোক ডাস্টবিনত খেলে রাখবো না সুর সুরা কাম এটা দিয়ে থাকে দলর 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 কারণে কিবা একটা কাম করার সুযোগ দিও এইখানে আবেদন রাখি সকলকে মোর আন্তরিক শ্রদ্ধা আর ধন্যবাদ জানাই মোর বক্তব্য ইয়াতে সামরি মাননীয় বলিন্দালে ধন্যবাদ জানাইছো তেখেত যাবর নহয় আমার আপদ নহয় সম্পদ হয় আমার দলের কারণে আজির পর আর আমি একটা পরিবেশ হিসাবে সকলে কাম করি ইতিমধ্যে আজির এই যোগদান অনুষ্ঠান আনুষ্ঠানিকভাবে যোগদান করে তিনিজন শ্রদ্ধা ব্যক্তিয়ে তেখেতসকলের মনের বক্তব্য আর অনুভব ব্যক্ত করলে এতিয়া আমি সন্মানীয় সাংবাদিক তেখেতসকলের যদি প্রশ্ন আছে আমি প্রশ্ন আবর্তন করব কারণে অনুরোধ জানাইছো দুই তিনটা প্রশ্ন করে বেশি দীঘলিয়া নকরি শেষ করো ফটো লই লম ফটো লই লম ফটো হয়ে যাব গ্রুপ ফটো হয়ে যাব প্রশ্ন নাই যদি গ্রুপ ফটো করে দিও ডাইরেক্ট ফটো করে দিও সব আজির দিন কোনো ধরনের যোগদানের প্রস্তাব আমার হাতত নাই আজির দিনটোত আমার হাতত আজির দিনটোত আমার হাতত কোনো যোগদানের প্রস্তাব নাই আমার প্রাক্তন গৃহমন্ত্রী অমিত শাহ ডাঙরিয়া অহার পিছত আমার দুই তিনটা সিদ্ধান্ত হয়েছিল যে ভারতীয় জনতা পার্টির দুই ধরনের ব্যক্তি আমার দললে আহিব আবেদন করে যে এসাম ব্যক্তি পলিটিক্যাল কারণত যাক দলটোর প্রয়োজন থাকে যে এইগৰাকী ব্যক্তি আমার দলত আহিব লাগে আন কিছু ক্ষেত্রত কিছু ব্যক্তিয়ে নিজে দলত আহিবৰ বাবে বিচাৰে এই যোগদানৰ প্রক্রিয়াটো এতিয়াৰ পৰা পৰিচালনা কৰিবলৈ আমাৰ ৰাজ্যিক সভাপতি ডাঙৰিয়াই এখন সৰু সমিতি গঠন কৰি দিব আৰু সেই সমিতিৰ সিদ্ধান্ত মৰ্মে ভৱিষ্যতৰ দিনত যোগদানৰ প্ৰক্ৰিয়া দি পৰিচালিত হ'ব কিন্তু ৰাজনৈতিক দলত বিশেষকৈ ভাৰতীয় জনতা পাৰ্টিৰ দৰে আদৰ্শগত দলত আমি অসমৰ 3 কোটি মানুহে যোগদান কৰাটো বিচাৰোঁ গতিকে কোনোবা যোগদান সদায় হৈ থাকক ভাৰতীয় জনতা পাৰ্টি প্ৰতিগৰাকী ব্যক্তিৰ ঘৰত অন্তৰলৈকে যাওক সেইটো সদায় আমাৰ লক্ষ্য থাকে মই ৰিপুণ বৰা ডাঙৰীয়াৰ কোনো বক্তব্যত উত্তৰ নিদিও কিন্তু কোনোবাই যদি কয় যে অজন্তা নেওগৰ দৰে এগৰাকী মহিলা যাক আমি সকলোৱে বিধানসভাত ৰাইজৰ মাজত সুদীৰ্ঘ কাল দেখিছো আৰু তেখেতক যদি কোনোবাই ব্লেকমেইলিং কৰিব পাৰে বুলি ভাবে তেতিয়াহ'লে মই ভাবোঁ যে ৰিপুণ বৰা ডাঙৰীয়া বা আন ব্যক্তিসকল ইতিমধ্যে সঁচা পৃথিৱীৰ পৰা তেওঁলোক বহুত দূৰলৈ গুচি গ'ল তেওঁলোকক আৰু কোনেও আচল পৃথিৱীখনলৈ ঘূৰাই আনিব নোৱাৰে যিগৰাকী ব্যক্তিয়ে বা যিগৰাকী মহিলাই নিজ চকুৰে স্বামীৰ মৃত্যু দেখিছে সংঘাত দেখিছে জীৱনত ষ্ট্ৰাগল কৰিছে বিধানসভাত বিৰোধী পক্ষত থাকি চৰকাৰী পক্ষত থাকি আৰু কংগ্ৰেছ দলৰ গ্ৰোথত ইমান দিনে সহায় আগবঢ়াইছে তেনেকুৱা ব্যক্তিৰ বিৰুদ্ধে কথা কৈ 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 কংগ্ৰেছ দলটো আজি গণ্ডীৰ বাহিৰলৈকে গুচি গৈছে কাৰণ তেওঁলোকে কাকো সন্মান নকৰে কাৰো দলটোৰ প্ৰতি অৱদানটোক স্বীকাৰ নকৰে আজি কংগ্ৰেছৰ নৰ্মেল MLAসকলে কি কৈ আছে যে তেনেকুৱা কথা আমি কোৱাটো উচিত নহয় কাৰণ অজন্তা নেওগৰ বিৰুদ্ধে সুদীৰ্ঘ ৰাজনৈতিক জীৱনত এটা সৰু কোনো কমপ্লেইন এটা নাই তেনেকুৱা ব্যক্তি এগৰাকী কোনে ব্লেকমেইল কৰিব গতিকে এই ধৰণৰ কথাৰে কংগ্ৰেছ দল ৰাইজৰ মাজৰ পৰা আঁতৰি গৈ আছে আৰু মই ভাবোঁ যে গৈ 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 ক্ৰিকেট পথাৰখনৰ পৰাতো আঁতৰি গ'লে এতিয়া ষ্টেডিয়ামখনৰ পৰাও দুদিন পিছত আঁতৰি যাব দৰ্শকৰ গেলাৰীৰ পৰাও আঁতৰি যাব
হব ধন্যবাদ আজি ধন্যবাদ বাইদেউ কিবা খুদিব লাগে খুদি থক খুদি থক আজি বাইদেউ ফটো এখন কাৰণে দেখুৱাইছো হেঙৰাবাৰী মুখ্য কাৰ্যালয়ৰ পৰা আমি হেঙৰাবাৰী মুখ্য কাৰ্যালয়ৰ পোনপটীয়া দৃশ্য এই মুহূৰ্তত আমি দেখুৱাই আছো যিহেতু আনুষ্ঠানিকভাৱে যোগদান কৰিছে প্ৰাক্তন তিনি বিধায়কে এই মুহূৰ্তত সেয়া দেখুৱাই আছো মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰাজ্য বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ উপস্থিতিত আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰে আজিৰ দিনটোত প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী অজন্তা নেওগে সুদীৰ্ঘ সময় ধৰি যিগৰাকী নেত্ৰীয়ে কংগ্ৰেছৰ সৈতে কাম কৰি আছিল আৰু আজিৰ দিনটোত গেৰুৱা বসন পৰিধান কৰা পৰিলক্ষিত হৈছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা একেদৰে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ উপস্থিতিত আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰিলে অজন্তা নেওগ ৰাজদীপ গোৱালাই আৰু পৰৱৰ্তী সময়ত বিজেপি দলৰ হৈ কাম কৰি যোৱাৰ পণ ল'লে আৰু আজিৰ দিনটোত যোগদান কৰা তিনি প্ৰাক্তন বিধায়কে আৰু যিহেতু ৰিপুণ বৰাই মন্তব্য কৰিছিল এই কংগ্ৰেছ প্ৰাক্তন কংগ্ৰেছ নেত্ৰীগৰাকীৰ যি বিজেপিলৈ গমন সেই গমন সন্দৰ্ভত ৰিপুণ বৰাই কেতবোৰ মন্তব্য কৰা পৰিলক্ষিত হৈছিল আৰু সেই মন্তব্যৰ প্ৰত্যুত্তৰত কিন্তু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰে যে ৰিপুণ বৰা সঁচা পৃথিৱীৰ পৰা আঁতৰি গৈছে কংগ্ৰেছ দলে সন্মান কৰিব নাজানে কংগ্ৰেছ দলত থকা নেতা কৰ্মীসকলৰ যি অৱদান সেই অৱদানক স্বীকাৰ কৰিব নোৱাৰে কংগ্ৰেছ দলে আৰু এনেদৰে ৰিপুণ বৰাৰ মন্তব্যৰ প্ৰত্যুত্তৰত উল্লেখ কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু লগতে উষ্ম আদৰণি জনালে তিনিগৰাকী প্ৰাক্তন বিধায়কক বিজেপি দললৈ আৰু বিজেপি দলত নবোৱাৰীৰ ৰূপত যিহেতু প্ৰাক্তন মন্ত্ৰী অজন্তা নেওগ নিজেও উল্লেখ কৰিছে আৰু আগন্তুক সময়ছোৱাত বিজেপিৰ হৈ যেনেধৰণেৰে বিগত বিশ বছৰ সময় ধৰি কংগ্ৰেছত নিষ্ঠা সহকাৰে তেওঁ নিজৰ দায়িত্ব পালন কৰি গৈছিল সেই একেদৰে পৰৱৰ্তী সময়তো বিজেপি দলৰ হৈ নিষ্ঠা আৰু সততাৰে কাম কৰি যোৱাৰ প্ৰতিজ্ঞাবদ্ধ হৈছে পণ লৈছে প্ৰাক্তন মন্ত্ৰী অজন্তা নেওগে আমি হেঙৰাবাৰীৰ পৰা দৃশ্যাংশ দেখুৱাই আছোঁ আনুষ্ঠানিকভাৱে যিহেতু আজিৰ দিনটোত অজন্তা নেওগ ৰাজদীপ গোৱালা আৰু এগৰাকী প্ৰাক্তন বিধায়কে যোগদান কৰিছে আৰু যোগদান কাৰ্যসূচী হেঙৰাবাৰীৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হৈছিল বৰ্তমান মুহূৰ্ততো সেয়া অব্যাহত আছে আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিতে আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰে মন্ত্ৰী প্ৰাক্তন মন্ত্ৰী অজন্তা নেওগ প্ৰাক্তন বিধায়ক ৰাজদীপ গোৱালা আৰু গৌৰীপুৰৰ প্ৰাক্তন বিধায়কগৰাকীয়ে